বকাখুৰ পুতনা চক্ৰপাত উলাল দিল্লীলৈ। সংগ দিছে অনন্ত কালিনাকে। বকাখুৰ যিটোক আমি বগলী বুলিয়ে কওঁ, বকাখুৰ অনন্ত কালিনাক চক্ৰপাত পুতনা ইত্যাদি, গতিকে আমি খুব আনন্দ লাভ কৰিছোঁ। দিল্লীৰ গুৰগাঁৱত অনুষ্ঠিত হ'ব লগা ৰাসত কথা ক'ব মাজুলীৰ মুখাই। সমগ্ৰ ৰাজ্যত দুৰ্গা পূজাৰ বন্ধনাৰ বিপৰীতে দুৰ্গা পূজাবিহীন মাজুলীত চলিছে ৰাসৰ প্ৰস্তুতি। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ স্বৰ্ণীল ঐতিহ্যৰ বৰ্ণিল ৰূপ পোৱা সত্ৰীয়া সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ মাজুলীৰ বকাখুৰ অনন্ত কালিনাক পুতনা চক্ৰপাতকে ধৰি মাজুলীৰ পৰা মুখা লৈ যোৱা হৈছে দিল্লীলৈ। মাজুলীৰ উত্তৰ কমলাবাৰী সত্ৰৰ বৈষ্ণৱ ভৱানন্দ বৰবায়নৰ তত্বাৱধানত 5 নৱেম্বৰত দিল্লীত অনুষ্ঠিত হ'ব লগা কেশৱ কৰত কেলি শীৰ্ষক নাটক অভিনয়ত ব্যৱহৃত হ'ব এই মুখা। এই উদ্দেশ্যৰে বুধবাৰে মাজুলীৰ নতুন চামগুৰি সত্ৰৰ পৰা দিল্লীলৈ ৰাওনা হৈছে মুখাসমূহ। মাজুলী তথা অসমৰ এই মুখাশিল্পৰ বাবে গৌৰৱ নতুন চামগুৰি সত্ৰৰ বিশিষ্ট মুখাশিল্পী ডক্টৰ হেমচন্দ্ৰ গোস্বামীৰ তত্বাৱধানত হৰেণ গোস্বামী, খগেন গোস্বামী, কৃষ্ণকান্ত বৰা, দিব্যজ্যোতি গোস্বামী, অনন্ত কলিতা, প্ৰণৱ বৰা, ভাস্কৰজ্যোতি গোস্বামী আৰু অৰুণ বৰাৰ হাতৰ পৰশত এমহীয়া প্ৰচেষ্টাত প্ৰাণ পাই উঠিছে এইসমূহ মুখাই। মাজুলীত পূজাৰ বন্দনাৰ সলনি কৃষ্ণ ৰাস উৎসৱ উদযাপনৰ প্ৰস্তুতিত ব্যস্ত মাজুলীৰ মুখাশিল্পীসকল। মাজুলীৰ উত্তৰ সত্ৰৰ ভৱানন্দ বৰবায়নৰ পৰিচালনাৰে মাজুলীৰ শিল্পীসকল আৰু দিল্লীৰ শিল্পীসকলৰ সহযোগত অহা 5 নৱেম্বৰত আছাম এছ'চিয়েশ্যন দিল্লী আৰু আছাম এছ'চিয়েশ্যন গুৰগাঁৱৰ সহযোগত ৰাস মহোৎসৱভাৱে পাতিবলৈ আয়োজন কৰিছে তেখেতসকলে, আৰু সেই মৰ্মে আমাক এই মুখাখিনি নিৰ্মাণ কৰিবলৈ সুবিধা এটা দিছিলে। আমাৰ গুৰু ডক্টৰ হেমচন্দ্ৰ গোস্বামী তত্বাৱধানত, পৰিচালনাত আৰু নিৰ্দেশ এই সকলোখিনিৰ যোগেদি আমাৰ ভাতৃপ্ৰতিম খগেন, অনন্ত, কৃষ্ণ, কৃষিকে, দিব্য, প্ৰভানহঁতৰ সহযোগত, প্ৰণৱো আছিল লগত, তেওঁলোকৰ সহযোগত আমি এই মুখাখিনি নিৰ্মাণ কৰিছিলোঁ। ইতিমধ্যে এয়া মুখাখিনি সম্পূৰ্ণৰূপে বান্ধি মেলি নিবলৈ ওলাইছে। আমি অতি সুখী যে মাজুলীৰ মুখাশিল্পই দিল্লীতো ৰাস পাতিবলৈ সক্ষম হৈছে, গতিকে আমি বহুত সুখী। আৰু লগতে আমি এইটোও জনাইছোঁ যে আমাৰ এই চামগুৰি সত্ৰত অসমৰ বিভিন্ন প্ৰান্তৰ ডিব্ৰুগড়, যোৰহাটৰ পৰা, লখিমপুৰৰ পৰা আদি কৰি আমাক মুখা নিৰ্মাণ কৰিবলৈ কোনো আমাক এটা সুবিধা দিছে। আমি ইতিমধ্যে আমাৰ এই শিল্পীসকল অহো পুৰুষাৰ্থ চেষ্টা কৰি নিৰ্মাণ কৰি আছোঁ। কিছুমান আধৰুৱা হৈ আছে আৰু কিছুমান এতিয়াও বাকী আছে, যিহেতু আৰু এমাহ দিন আমি পাম, গতিকে আমি আশা ৰাখিছোঁ সেইখিনিও লৈ পেলাই আমি ফলৱতী হ'ব পাৰিম। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, মাজুলী।